নমস্কাৰ স্বাগতম জনাইছো লাইভ আৱৰলৈ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী বঙাইগাঁৱৰ কচোৱা গাঁৱত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বৰ ধৰা যুৱক যুৱতীক আতিশয্য চলালে এটা দুষ্ট চক্ৰই দুই যুৱক যুৱতীক বলপূৰ্বকভাৱে উলংঘা কৰি প্ৰস্তুত কৰা হ'ল এটা ভিডিঅ' আৰু পৰৱৰ্তী সময়ত এই ভিডিঅ' ভাইৰেল কৰি দিলে চক্ৰটোৱে অকলশৰে পাই আগচি ধৰিছিল এই দুৰ্বৃত্তৰ দলটোৱে উলংগ ভিডিঅ' প্ৰস্তুত কৰি ব্লেকমেইলো কৰিছিল দুৰ্বৃত্তৰ দলটোৱে ধন নিদিলে ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি দিছিল দুই যুৱক যুৱতীক যুৱকজনে নগদ ধন আনিবলৈ যোৱাৰ সময়ছোৱাতেই যিগৰাকী যুৱতী অকলশৰীয়াকৈ আছিল সেই যুৱতীগৰাকীক চলাইছিল যৌন আতিশয্য যুৱকৰ দলটোৱে দুৰ্বৃত্তৰ দলটোৱে দলবদ্ধভাৱে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উখাপন হৈছে সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি চাঞ্চলৈ বিৰাজ কৰিছে ঘটনা সন্দৰ্ভত কেইবাজনো অভিযুক্তক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে পাঁচ অভিযুক্তক আটক কৰি আৰক্ষীয়ে চলাইছে মাৰাথ আঞ্জেৰা বিৰাজ ৰাভা ওৰফে বিলটু ছানিত ৰাভা ওৰফে চামিত দেৱ চৰকাৰ ডালিম বৰ্মন আৰু জীৰেণ চৰকাৰ এই পাঁচ অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে আটক কৰি তদন্ত আৰম্ভ কৰিছে আৰু ইতিমধ্যেই যি ভিডিঅ' প্ৰস্তুত কৰিছিল সেই ভিডিঅ' পৰৱৰ্তী সময়ত ভাইৰেলো কৰিলে এই দুৰ্বৃত্তৰ দলটোৱে যুৱক যুৱতী এহালক অকলশৰীয়াকৈ পায় তেওঁলোকক এনেদৰে উলংঘ কৰি ভিডিঅ' প্ৰস্তুত কৰিছিল আৰু ভিডিঅ' ভাইৰেল কৰি দিয়াৰ ভাবুকি প্ৰদান কৰি নগদ ধন বিচাৰিছিল আৰু যেতিয়াই সেই যুৱকজনে ধন ল'বলৈ এ টি এমলৈ আহিল আৰু সেই সময়ছোৱাত যুৱতীগৰাকীক অকলশৰীয়াকৈ পায় যুৱতীগৰাকীক চলালে এই যুৱকৰ দলটোৱে দলবদ্ধভাৱে যৌন নিৰ্যাতন বঙাইগাঁৱৰ কচুৱা গানৰ গাঁৱৰ এই ঘটনা এতিয়া চাঞ্চলৈ বিৰাজ কৰিছে বৰঝাৰাত এনেধৰণৰ চলোৱা এই ঘটনা পোহৰ অহাৰ পিছতে ইতিমধ্যে আৰক্ষীয়ে অভিযুক্তক উপানন্দ শৰ্মাই জনাব শেহতীয়া খবৰ উপানন্দ এই পাঁচ যিহেতু যুৱকৰ দলক ইতিমধ্যে আটক কৰা হৈছে আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত আৰু কি কি খবৰ লাভ কৰা গৈছে এই যুৱকৰ দলটো যিহেতু আৰক্ষীয়ে জেৰা চলাই আছে গতিকে তেওঁলোকে এই সমগ্ৰ ঘটনা স্বীকাৰ কৰিছেনে নিজ মুখে হয় ৰশ্মিতা আমি যিমানটো জানিব পাৰিছো আৰক্ষী সূত্ৰে তেওঁলোকে স্বীকাৰ কৰিছে যে তেওঁলোকে সমগ্ৰ ঘটনা সংঘটিত কৰিছিলে আছে একেখন গাঁৱৰে আছিল বৰঝাৰশ্মিতা এই যুৱক যুৱতীহাল আচলতে স্থানীয় নহয় যাৰ কাৰণে তদন্তত কিছু সমস্য়া হৈছে তেওঁলোকৰ ভাষ্য বা তেওঁলোকৰ

কাষৰীয়া গাঁৱত থকা সেই দুৰ্বৃত্তসকল চিনাক্ত হব লাগে আৰু যাতে ভৱিষ্যতে এনেধৰণৰ ঘটনা সংঘটিত নহয় তাৰ কাৰণে আৰক্ষী কিন্তু সচেতন হৈছে লগতে স্থানীয় ৰাইজে সম্পূৰ্ণভাৱে সহযোগ কৰিছে কিয়নো বৰজৰাক পৰ্যটনস্থলী হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত কিন্তু স্থানীয় লোকসকলৰ যথেষ্ট ভূমিকা আছে তেওঁলোকে পৰ্যটনসকল অহাৰ আৰম্ভণিৰ পৰা

হয় নিশ্চয় ৰশ্মিতা বৰ্তমান এৰ তেওঁলোকে পাঁচজনকে যিহেতু আটক কৰা হৈছে জব্দ কৰিছে আৰু তদন্ত চলাইছে যে ভিডিঅ' ভাইৰেল বা ভিডিঅ' আছে তাতকে অধিক সংখ্যক কিবা ভিডিঅ' কৰিছে নেকি আৰু কোনোবা যুৱক জড়িত আছে নেকি এ কেনেধৰণে ঘটনা সংঘটিত হল আহ ইয়াৰ আগতেও ঘটনা সংঘটিত কৰিছিল নেকি এই সমগ্ৰ ঘটনা এৰ কথা কিন্তু আৰক্ষীয়ে তদন্ত চলাইছে আৰু যাতে ভৱিষ্যতে নহয় তাৰ কাৰণে কিন্তু দৃষ্টান্তমূলক যাতে শাস্তি পায় আৰক্ষীয়েও কিন্তু প্ৰকাশ কৰিছে আমি জিলা আৰক্ষী অধীক্ষক মহন লাল মীনাৰ সৈতে কথা পাতিছিলো তেওঁ কৈছে যে ঘটনাটো নিন্দনীয় যিহেতু গতিকে আৰক্ষীয়ে যথেষ্ট সূক্ষ্ম ভাৱে তদন্ত চলাইছে যে কোনোবা কোনেও যাতে সাৰি যাব নোৱাৰে আৰু এক দৃষ্টান্তমূলক ঘটনা হওক যাতে কোনোদিনে আচলতে এনেধৰণৰ দুৰ্বৃত্তই এনে ঘটনা সংঘটিত কৰি অঞ্চল বা এৰ সেই ঠাইখিনিৰ বদনাম কৰিব নোৱাৰে ধন আপোনালৈ এনেধৰণৰ ঘটনা যাতে পুনৰবৃত্তি নহয় তাৰ বাবে আৰক্ষীয়ে উপযুক্ত শাস্তি প্ৰদান কৰক এই আহ অভিযুক্তসকলক এই পাঁচ অভিযুক্তক ইতিমধ্যে আহ যিটো এই ঘটনা ভাইৰেল হোৱাৰ পিছতে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ভিডিঅ'ৰ আধাৰত এই পাঁচ যুৱকক কৰাত্ত কৰা হৈছে যদিও এতিয়ালৈকে কিন্তু এই যুৱক যুৱতীহাল ক'ৰ আছিল বা তেওঁলোক স্থানীয় নাছিল বুলি তেওঁ এই যুৱককেইজনে কৈছে কিন্তু ক'ৰ আছিল এতিয়ালৈকে জানিব পৰা হোৱা নাই বা তেওঁলোকৰ লগত যোগাযোগ আৰক্ষীয়ে এতিয়ালৈকে কৰিব পৰা নাই কিন্তু বঙাইগাঁৱৰ এই ঘটনা এতিয়া চাঞ্চল্য সৃষ্টি কৰিছে যিহেতু পৰ্যটনস্থলী হিচাপে বৰঝাৰাত কিছু স্থান নিৰ্বাচন কৰিছিল আৰু সেই স্থানসমূহলৈ ফুৰিবলৈ আহিছিল বহু লোক আৰু সেই সময়ছোৱাত ফুৰিবলৈ যোৱা এহাল যুৱক যুৱতীক এনেদৰে অকলশৰীয়াকৈ পায় এটা নিৰ্জন স্থানত এই পাঁচ যুৱকৰ দলটোৱে অশালী ব্যৱহাৰ কৰিছিল তেওঁলোকক ছোৱালীগৰাকীক অকলশৰীয়াকৈ পাই এজনৰ নিৰ্যাতন চলাইছিল নগদ ধন দাবী কৰিছিল এনেধৰণৰ বহু এতিয়া অভিযোগ উখাপন হৈছে পাঁচ যুৱকৰ বিৰুদ্ধে আৰু ইতিমধ্যে আৰক্ষীয়ে এই ঘটনাৰ আধাৰত অভিযুক্ত পাঁচজনক আটক কৰিছে ইফালে দুৰ্নীতিত আন এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে ধৰ্ষণ কাণ্ডত অভিযুক্ত কৰায়ত্ত কৰিবলৈ গৈছিল ধৰ্ষণ কাণ্ডৰ অভিযুক্তক দুই অভিযুক্তক কৰায়ত্ত কৰিবলৈ যোৱাৰ সময়ছোৱাত এই ভয়ংকৰ এই আক্ৰমণ সংঘটিত হয় ধৰ্ষণ কাণ্ডত অভিযুক্তৰ পৰিয়ালৰ আক্ৰমণত আহত হৈছিল তিনি যুৱক সংকটজনক অৱস্থাত জি এম চি এইচত ভৰ্তি কৰাইছিল হিৰণ মই খাটোৱাৰীক ষোল্ল মেট চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় হিৰণময় খাকতাৰীৰ ভুক্তভোগীৰ এজাহাৰৰ পিছতো আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ উখাপন হৈছে সমগ্ৰ ঘটনাত জড়িত সন্দেহত এগৰাকী মহিলা আৰু এজন লোকক আটক কৰা হৈছে তিনি মে' দলবদ্ধ ধৰ্ষণ কাণ্ডক কেন্দ্ৰ কৰি এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বৈশাগুৰ অনুষ্ঠান চাবলৈ যোৱা দুই কিশোৰীক কৰিছিল দলবদ্ধ ধৰ্ষণ দুই কিশোৰীক ধৰ্ষণ কৰিছিল তিনি লম্পট যুৱকে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি ধৰ্ষণকাৰীক দ্ৰুত ধন তালুকদাৰ বাহাৰ আলী আৰু ৰহমান আলী প্ৰথমেই আৰক্ষী জালত পৰিছিল এটা অভিযুক্ত এই ঘটনাৰ পিছৰ পৰা পলাতক অৱস্থাত আছিল আন দুই অভিযুক্ত দুয়ো অভিযুক্তক কৰায়ত্ত কৰিবলৈ যোৱাৰ সময়ছোৱাতে যুৱকৰ দলক আক্ৰমণ কৰিছিল এই পৰিয়ালটোৱে

আৰু শেহতীয়াকে এই ঘটনাটোৱে সমগ্ৰ ধুনৈ অঞ্চলতে সমগ্ৰ গোৱালপাৰা জিলাখনতে এক চিপাই উত্তেজনাই বিৰাজ কৰাইছে আৰু শেহতীয়াভাৱে যি তথ্য মই ইতিমধ্যে উল্লেখ কৰিছো যি ধৰ্ষণ কাণ্ড সংঘটিত হৈছিলে তিনিমে দিনাখন আৰু তাত যি অভিযুক্ত আছিলে ধন তালুকদাৰ বাহাৰ আলী আৰু ৰহমান আলী এই ঢুৱক এই তিনিয়কে আচলতে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে আৰু তাৰ পিছত গোটেই যি অভিযুক্তক কৰায়ত্ত কৰিবলৈ যোৱা যুৱকৰ এটা দলক যিধৰণে আহ আক্ৰমণ কৰা হৈছিলে সেই আক্ৰমণত তিনিজনকৈ যুৱক আহত হৈছিলে তাৰে এই যি হিৰণময় সাগলাৰী নামৰ যুৱকজনে প্ৰায় দহ দিন চিকিৎসালয়ত জীৱন মৃত্যুৰে যুঁজ দিয়ে আচলতে ষোল্ল মেৰ নিশা আহ শেষ নিশ্বা ত্যাগ কৰিছে আৰু তাৰ পিছত এতিয়া এই যি ঘটনাৰ লগত জড়িত হৈ থকা আন কোনো লোক থাকিব পাৰে বুলি যিহেতু আৰক্ষীয়ে সন্দেহ কৰিছিলে আৰু মৃত যুৱকজনৰ পৰিয়ালে ইতিমধ্যে দুঘনৈ থানাত এজাহাৰ দাখিল কৰিছে আৰু এই এজাহাৰৰ ভিত্তিত দুধনৈ আৰক্ষীয়ে শ্বেখবাৰ আলী আৰু ছোনিয়া বেগম আহ দুয়োগৰাকী আহ এগৰাকী পুৰুষ মহ দুয়োগৰাকীকে আহ গ্ৰেপ্তাৰ কৰিছে আটক কৰিছিলে তাৰপিছত সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা বুলি আমি খবৰ লাভ কৰিছো আৰু এই ঘটনাৰ লগত কোনো লোক জড়িত হৈ আছে নেকি এই যি মাৰপিটৰ ঘটনাটো সংঘটিত হৈছিলে সেই বিষয়ে কিন্তু আৰক্ষীয়ে সূক্ষ্ম সূক্ষ্মভাৱে গোটেই বিষয়টো চালি জাৰি চাব লাগিব আৰু যদিহে এই গোটেই ঘটনাটোৰ লগত আৰু কোনো লোক জড়িত হৈ আছে তেতিয়াহলে সেইসকলৰ বিৰুদ্ধে আৰক্ষী অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব যাতে আহ যি ঘটনা সংঘটিত হৈ গল তেনেকুৱা ঘটনা যাতে পুনৰাই সংঘটিত অন্য হব নোৱাৰে বা সাধাৰণ ৰাইজে যাতে আইন হাতত তুলি লব নোৱাৰে তাৰ সেই দিশটো কিন্তু আৰক্ষীয়ে আহ নজৰ দিব লাগিব ৰশ্মিতা আহ নিশ্চয় কৰো এনে ঘটনা যাতে পুনৰাবৃত্তি নহয় তাৰ আহ ঘটনা যাতে পুনৰাবৃত্তি নহয় তাৰ ব্যৱস্থা লব লাগিব আৰু বৰ্তমান কৰা হৈছে বা কেতিয়ালৈ কিবা জানিব পৰা গৈছে ৰশ্মিতা যিহেতু ষোল্ল মে নিশাই যুৱকজনৰ মৃত্যু হৈছিলে আৰু সোতৰ মে নিদন যুৱকজনৰ যি নস্বৰ দেহ সেয়া পৰিয়ালৰ লোকে পৰিয়ালৰ লোকে আনিছিলে ঘৰলৈ আনিছিলে আৰু সোতৰ মেৰ দিনাখনে আচলতে সেই যে শেষকৃত্য সেয়া সম্পন্ন কৰা হৈছে আৰু যিখন গাঁৱত এই ঘটনাটো সংঘটিত হৈছিলে গাঁওখনৰ নাম মই উল্লেখ কৰিব নিবিচাৰিম ৰশ্মিতা এইটো কাৰণে আহ যিহেতু যি দুগৰাকী যুৱতী কিশোৰী ধৰ্ষিত হৈছিলে সেই দুগৰাকী নাবালিকা আছিলে গতিকে কিছুমান গাইডলাইন যিহেতু আছে গতিকে আমি ঠিকনাটো আমি ৰাইজৰ জনাব নোৱাৰিম কিন্তু সেই গাঁৱত শেষকৃত্য ইতিমধ্যে সম্পন্ন কৰা হৈছে আৰু সেই গাঁওখনত এতিয়া এই যেন এনেকুৱা ধৰণৰ ঘটনাখন পুনৰাই সংঘটিত কৰিব নোৱাৰে তাৰ কাৰণে জিলা আৰক্ষী প্ৰশাসনে চি আৰ পি এফ তথা আৰক্ষীৰ লোক সেই গাঁওখনত মতায়ন কৰিছে যাতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিব নোৱাৰে আৰু যিহেতু একাংশ লোকে ৰস্মিতা মই সেই কথাটো কব বিচাৰিম একাংশ লোকে এই গোটেই ঘটনাটোক সাম্প্ৰদায়িক ৰূপ দিয়াৰ কাৰণে ছচিয়েল মিডিয়াৰ যোগে প্ৰচাৰ চলাইছে আৰু সেইসকলৰ ওপৰতো কিন্তু আৰক্ষীয়ে দৃষ্টি দিব লাগিব এনেকুৱা অন্যথা এনেকুৱা ধৰণৰ ঘটনাৰ পৰা আচলতে আহ খিৰিমতীৰ পৰা সান্দহ দা হোৱা যিটো কথা নুই কৰিব নোৱাৰি গতিকে নজৰত ৰাখি সকলোবোৰ গ্ৰেপ্তাৰ সেইটো পৰিয়ালৰে আক্ৰমণকাৰী পৰিয়ালটোৰে সদস্য নেকি নিশ্চয়কে ধন তালুকদাৰ বুলি যি অভিযুক্ত আছিলে এই ধন তালুকদাৰৰ ডাঙৰ ভাতৃ হৈছে শ্বেখবৰ আলী আৰু ধন তালুকদাৰৰ ভগ্নী হৈছে চোনিয়া বেগম অৰ্থাৎ এটা পৰিয়ালৰে তিনিজনকৈ সদস্য ইতিমধ্যে জেল হাততলৈ প্ৰেৰণ কৰিছে এই সমগ্ৰ ঘটনাৰ লগত জড়িত হৈ থকা আৰু ময়ে সেইটো কথা বাৰম্বাৰ উল্লেখ কৰিছো যিহেতু আক্ৰমণৰ কথা আহ কোৱা হৈছিলে আক্ৰমণ কৰিছিলে দুই তিনিজনে নিশ্চয়কৈ আক্ৰমণ নকৰিব গতিকে এই আক্ৰমণৰ লগত নিশ্চয়কৈ আন কন্য লোক জড়িত হৈ থাকিব পাৰে গতিকে আৰক্ষীয়ে এই বিষয়টো তন্নতন্নকৈ পৰীক্ষা কৰি কোন লোক জড়িত হৈ আছিলে চিনাক্ত কৰি সেইসকলকো অতি সোনকালে যদি আটক বা কৰায়ত্ত কৰি দৃষ্টতামূলক শাস্তি প্ৰদান নকৰে তেতিয়াহলে কিন্তু জনতাই এনে পুনৰবাৰ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিবৰ কাৰণে ওলাই আহিব পৰা পূৰ্ণ সম্ভাৱনা আছে কাৰণ ইয়াৰ পূৰ্বে যেতিয়া এজাহাৰ দাখিল কৰা হৈছিলে পাঁচ মে দিনাখন আৰক্ষীয়ে যদি তৎপৰত তৎপৰতাৰে আচলতে দৌষিক কৰায়ত্ব কৰিলেহেঁতেন তেতিয়া হয়তো এনেকুৱা ধৰণৰ আহ ৰাইজ ওলাই গৈ পেলাই অভিযুক্ত কৰায়ত্ব কৰিব পৰা যি পৰিৱেশ কৰিছিল নহলহেন আৰু এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহলহেতেন ধন্যবাদ জনাইছো আপোনালৈ ধৰ্ষণ কাণ্ডক লৈ এনেধৰণৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ আহ দুই কিশোৰীক কৰিছিল আহ তিনি লম্পতে ধৰ্ষণ আৰু তাৰপিছতে সেই ধৰ্ষণকাৰীক উচিত শাস্তি বিহিবলৈ বা দিবলৈ এনেদৰে স্থানীয় ৰাইজৰ সৈতে ওলাই গৈছিল এটা যুৱকৰ দল আৰু সেই লোকসকলৰ অভিযুক্ত পৰিয়ালৰ আক্ৰমণতে এগৰাকী যুৱকৰ ইতিমধ্যে চিকিৎসালয়ত মৃত্যু হৈছে আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে এগৰাকী মহিলা আৰু এজন পুৰুষক গ্ৰেপ্তাৰ কৰিছে যদিও আৰু স্থানীয় ৰাইজে ক্ষ ব্যক্ত কৰিছে যে দৃষ্টান্তমূলক শাস্তি বিহা হওক আৰু এই সমগ্ৰ ঘটনাত যোনে জড়িত নহওক লাগিলে সকলোকে কঠোৰ শাস্তি বিহিবলৈ দাবী উখাপন কৰিছে ফালে শিলচৰত হিতেন ৰাণ কাণ্ডক লৈ নিশাৰ ভাগত এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে দ্ৰুতবেগী বুলজাৰৰ খুন্দাত বুলডজাৰ খুন্দাত পাঁচ বছৰীয়া শিশুৰ হৈছে মৃত্যু নুৰল হুদা নামৰ শিশুটিৰ মৃত্যুক কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হল দুৰ্ঘটনা সংঘটিত কৰিয়ে বুলডজাৰ চালকৰ পলায়ন কৰিছে পলাতক চালকক খেদি খেদি কৰায়ত্ত কৰে স্থানীয় ৰাইজে শিৱপুৰৰ পৰা বুলডোজাৰ চালকক আটক কৰিছে ৰাইজে সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ উজান তাৰাপুৰত এই ভয়ংকৰ দুৰ্ঘটনাটি সংঘটিত হয় দুৰ্ঘটনা কেন্দ্ৰ কৰি অসম মণিপুৰ সংযোগীক ঘাইপথত উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় অসম মণিপুৰ সংযোগী সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে উত্তেজিত ৰাইজৰ প্ৰতিবাদত ব্যাহত হৈ পৰে যাতায়ত ভুক্তভোগী পৰিয়ালক ক্ষতিপূৰণ দিয়াৰো দাবী জনাইছে ৰাইজে জিলা প্ৰশাসনৰ আশ্বাসত প্ৰতিবাদ প্ৰত্যাহাৰ কৰিছে ৰাইজে বুলডজাৰ খুন্দাত এগৰাকী এটি কণমানি শিশুৰ মৃত্যু কেন্দ্ৰ কৰি এনেধৰণৰ এটা প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে শিলচৰৰ দৃশ্য দেখুৱাইছোঁ বুলডোজাৰ খুন্দাত নিহত হ'ল এটি কণমানি শিলচৰত এই ঘটনা হিট এণ্ড ৰানৰ ঘটনা দ্ৰুতবেগী বুলডোজাৰৰ খুন্দাত পাঁচ বছৰ শিশুৰ মৃত্যু হোৱাৰ পিছতেই এতিয়া সৃষ্টি হৈছে এই প্ৰতিবাদী কাৰ্যসূচী নুৰুল হুদা নামৰ পাঁচ বছৰীয়া শিশুটিৰ মৃত্যুৰ পিছতেই উত্তপ্ত পৰিস্থিতি দুৰ্ঘটনা সংঘটিত কৰিয়ে বুলডোজাৰখনৰ চালকজনে কৰিছে পলায়ন পলাতক চালকক খেদি খেদি স্থানীয় ৰাইজে কৰায়ত্ত কৰে শিৱপুৰৰ পৰা বুলডোজাৰ চালকক আটক কৰে ৰাইজে সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ উজান তাৰাপুৰত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই দুৰ্ঘটনা কেন্দ্ৰ কৰি অসম মণিপুৰৰ সংযোগী যি ঘাইপথ সেই ঘাইপথতেই উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল অসম মণিপুৰ সংযোগী সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি ৰাইজৰ এক প্ৰতিবাদী কাৰ্যসূচী উত্তেজিত ৰাইজৰ প্ৰতিবাদত ব্যাহত হৈ পৰিছে যাতায়ত ভুক্তভোগী পৰিয়ালক ক্ষতিপূৰণ দিয়াৰো দাবী জনায় স্থানীয় ৰাইজে জিলা প্ৰশাসনৰ আশ্বাসত প্ৰতিবাদ প্ৰত্যাহাৰ কৰে ৰাইজে পাৰ্টন বাগাপাৰ ঠিক আমাৰ মাৰ্বল মছজিদ যাতে আপোনাৰ সবে দেখা হয় এই যে মাৰ্বল মছজিদে ঠিক অপ'জিট চাইডৰ মধ্য দুৰ্ঘটনা মানে বিৰাট এক ৰোড এক্সিডেণ্ট এটা হিড এণ্ড ৰন কেছৰ মধ্য একচ্ছা নাম হ'ল তাৰ নুৰুল উদা এই যে বাচাৰ মধ্য হিড এণ্ড ৰান এটা জি চি পি হিড এণ্ড মানে হিট কৰি ৰান হৈ গৈছে এটা মানে বাচ্ছাতে এখন বৰ্তমানে স্পট ডেট হোৱাৰ পিছতে এখন আমাৰ প্ৰশাসন আৱাৰ পৰে